কিমান দুখিত পৰ লুইট লুইটৰ পানী খোৱাৰ উপযোগীনে বিপৰীত মেৰুত সোণোৱাল ৰিহন কিয় মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান মন্ত্ৰী ৰিহনৰ খৰালিৰ লুইটৰ ফটফটীয়া পানী লেতেৰা হ'ল কিন্তু কিয় এই অস্বাভাৱিক ৰূপ লুইটৰ পানীত কিমান প্ৰদূষণ লুইটৰ পানীত প্ৰথমে শুনক জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ মন্তব্য আমাৰ ৱাটাৰ ৰিচোৰ্চ বিভাগৰ তৰফৰ পৰা জলসম্পদ বিভাগৰ তৰফৰ পৰা ইয়াক পৰীক্ষা কৰিছোঁ তিনি ঠাইৰ পানী এই পৰীক্ষা নিৰীক্ষাৰ পৰা গম পোৱা হৈছে যে পানীটোত গেদ আছে পানীটো খোৱাৰ উপযোগী নহয় পিছদিনা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও সমৰ্থন কৰিলে মন্ত্ৰী কেশৱ মহন্তক লুইটৰ দূষিত পানী খোৱা অনুপযোগী ব্ৰহ্মপুত্ৰৰ পানী সম্পূৰ্ণৰূপে প্ৰদূষিত হৈছে আৰু এই এতিয়া মানুহে খাব পৰা ইয়াৰ যোগ্যতা নাই কিয় হৈছে ইট ইজ নট ফিট ফৰ হিউমেন কনজামশ্যন ইতিমধ্যে এক্সপাৰ্টসকলে পৰীক্ষা নিৰীক্ষা কৰি লেবৰেটৰীৰ পৰা এইখিনি খবৰ আমাক যোগান ধৰিছে গতিকে এইটো এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে ভাৰত চৰকাৰক এই বিষয়টোৰ ক্ষেত্ৰত উচিত পদক্ষেপ ল'বৰ বাবে আমি আহ্বান জনাইছোঁ কিন্তু মুখ্যমন্ত্ৰী সোণোৱালে দূষিত বুলি ঘোষণা কৰা পানীকে যোগান ধৰি আহিছে মন্ত্ৰী ৰিহনে নাই এইটোৱেই কণ্টিনিউ কৰি আছোঁ আমি আমাৰ যিহেতু ঘোলা পানীটো ইয়াতকৈ বেছি ঘোলা পানী বাৰিষা সময়ত আহে তথাপিও সেইটো আমি শোধন কৰি পানী ৰাইজক দি আছোঁ গতিকে মই ভাবোঁ ইমান ভয় কৰিবলগীয়া একো কাৰণ নাই পিছে কিয় দূষিত পানী জনতাক পিলাইছে ৰিহনৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে এইবাৰ মুখ্যমন্ত্ৰী মন্তব্যক নৈচ্ছাদ কৰি মন্ত্ৰী ৰিহনৰ ঘোষণা ব্ৰহ্মপুত্ৰৰ পানী সম্পূৰ্ণৰূপে প্ৰদূষিত হৈছে আৰু এই এতিয়া মানুহে খাব পৰা ইয়াৰ যোগ্যতা নাই কিয় হৈছে ইট ইজ নট ফিট ফৰ হিউমেন কনজামশ্যন এতিয়ালৈকে আমি সেই পানীটো খাব পাৰোঁ মানে খোৱাৰ উপযোগী অনুপযোগীলৈকে আমি যোৱা নাই পাৰ্মিচিবল লিমিটৰ ভিতৰতে আছে গতিকে মই ভাবোঁ ইমান শংকা কৰিবলগীয়া নাই ইয়াতে ক্ষান্ত নাথাকি মন্ত্ৰী ৰিহন দৈমাৰীয়ে ৰাজহুৱা কৰিলে চৰকাৰী তথ্য আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিটো লেবৰেটৰী আছে আমি তাত টেষ্ট কৰিছিলোঁ আৰু যোৱাকালি মই আমাৰ জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ পৰা যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ এটা ৰিপৰ্ট মই আনিছিলোঁ বিশেষকৈ আমাৰ পি এইচ বুলি কয় এইটো পাৰ্মিচিবল লিমিট হৈছে আমাৰ পাৰ্মিচিবল লিমিট হৈছে 6.5ৰ পৰা 8.5লৈকে থাকিলে আমি পানীটো খাব পাৰোঁ 6.5ৰ পৰা 8.5লৈকে এলাউ আছে মানে পাৰ্মিচিবল লিমিটৰ ভিতৰত আছে ইয়াতকৈ যদি বেছি হয় বা ইয়াতকৈ যদি কম হয় তেতিয়াহ'লেহে আমি খাব নোৱাৰিম মন্ত্ৰী ৰিহনে ৰাজহুৱা কৰিলে চৰকাৰী লেবৰেটৰীৰ তথ্য কিন্তু ক'ত পালে মুখ্যমন্ত্ৰী সোণোৱালে বিপৰীতমুখী তথ্য কিহৰ ভিত্তিত ব্ৰহ্মপুত্ৰ পানীক দূষিত বুলি দাবী কৰিলে সোণোৱাল কেশৱ মহন্তই কোন সঁচা কোন মিছা কিয় খোৱা পানী টুপিক লৈ বিভ্ৰান্তিত ৰজা ঘৰীয়াৰ মাজত নিশ্চিতভাৱে এই কাৰ্যই পুনৰবাৰ প্ৰকাশ কৰিলে ৰাজ্য চৰকাৰৰ বিভাগীয় সমন্বয়হীনতাৰ ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ